সেই সিদ্ধান্তটো লবলৈ অকণমান সময় লাগে গতিকে এবাৰ অকণমান থমকি এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছো জীৱনৰ বন্ধুবান্ধৱীসকল একেদিন জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰাণী বিষয়া মাতৃ হোৱাৰ কথাটো চৰ্চিত হৈ আছিল আৰু অৱশেষত এইটো ফাইনেল হ'ল যে সঁচাকৈ বৰ্ষাৰাণী বিষয়া মাতৃ হ'বলৈ ওলাইছে এই বাতৰিটো সম্প্ৰচাৰ হোৱাৰ পিছতে এতিয়া অনুৰাগীসকলে প্ৰশ্ন উত্থাপন কৰিছে যে আচলতেনো কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব এইগৰাকী জনপ্ৰিয় অভিনেত্ৰীয়ে খুব চমুকৈ কৈছোঁ জীৱনৰ বাটত কেতিয়াবা এনেকুৱা এটা কেঁকুৰি আহে য'ত অকণমান থমকি ৰৈ পেলাই কোনটো বাটেৰে আমি আগবাঢ়িম সেই সিদ্ধান্তটো ল'বলৈ অকণমান সময় লাগে গতিকে এইবাৰ অকণমান থমকি এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছোঁ জীৱনৰ চাওঁচোন অসমবাসীৰ আশীৰ্বাদ লাগিব সময়ে সময়ে সকলো খবৰ পাই থাকিব বৰ্ষাৰাণী বিষয়ৰ এই বাতৰিটোৰ পিছতে এতিয়া অনুৰাগীসকল জানিবলৈ উৎসুক হৈ পৰিছে যে আচলতেনো কি সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা কৈছে জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে তেখেতৰ কথাৰ পৰা এইটো স্পষ্ট কৰিব পৰা যায় যে সঁচাকৈয়ে তেওঁ মাতৃ হ'বলৈ ওলাইছে এই সম্পূৰ্ণ খবৰটি আমি পৰৱৰ্তী সময়ত নিশ্চয় গম পাম গম পালেই আপোনালোকক সকলোবোৰ সবিশেষ জনাম বন্ধু-বান্ধৱীসকল এই সম্পৰ্কে আপোনালোকৰ মতামত কি তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব